গৃহিণীয়ে কি কৰিব নোৱাৰে নিজৰ পাকঘৰৰখনৰ পৰা ৰাষ্ট্ৰ পৰ্যায়লৈ এগৰাকী অসমৰ মহিলাৰ যাত্ৰা মেঘালী বৰাৰ যাত্ৰা এয়া আৰু আমি আজি এই প্ৰতিবেদনৰ জৰিয়তে লোকেল 18ৰ দৰ্শকসকললৈ আগবঢ়াম এগৰাকী গৃহিণীয়ে ৰাষ্ট্ৰীয় পৰ্যায়লৈ নিজৰ এটা ক্ষুদ্ৰ ব্যৱসায়ৰ জৰিয়তে বৰ্তমান সমগ্ৰ অসম তথা সমগ্ৰ দেশজুৰি বিস্তাৰ লাভ কৰিবলৈ সক্ষম হোৱা এই যাত্ৰাটোৰ বিষয়ে কিছু আৱাগ দিয়াৰ চেষ্টা কৰিম আহক চাওঁ আমাৰ এই বিশেষ প্ৰতিবেদন এগৰাকী গৃহিণী এটা পাকঘৰ আৰু নাৰিকল লাড়ু বনাই থাকোঁতেই হঠাৎ সৃষ্টি হোৱা এটি সপোন হয় এয়া হৈছে যোৰহাটৰ মেঘালী বৰা সকলো গৃহিণীৰ দৰে নিজৰ পাকঘৰটোত সকলোকে বনাই খুৱাই আপ্যায়ন কৰি ভাল পোৱা এগৰাকী মহিলা কিবা এটা কৰাৰ হেঁপাহ বুকুত লৈ জীয়াই থকা মেঘালী বৰাই এদিন নিজৰ পাকঘৰটোৰ পৰা আৰম্ভ কৰিছিল এক যাত্ৰা যি যাত্ৰাই এতিয়া নাম পাবলৈ সক্ষম হৈছে মেঘা ফুড প্ৰডাক্টছৰ প্ৰথমে নাৰিকল লাড়ু তাৰ পাছত বাৰীৰ চুকতে পোৱা ৰবাব টেঙাৰ ৰস এয়াই আৰম্ভণি ইয়াৰে পাছৰ পৰাই মেঘালী বৰাই নিজৰ পাকঘৰটোকে সাৰথি কৰি আৰম্ভ কৰি গ'ল বাৰীৰে ফল মূলেৰে ইটোৰ পাছত সিটো এক্সপেৰিমেণ্ট যাৰ ফলস্বৰূপে স্বীকৃতি পাবলৈ সক্ষম হ'ল ডায়েবেটিছ ৰোগীসকলৰ বাবে অতি উপকাৰী ৰবাব টেঙাৰ ভিন্ন সোৱাদৰ ৰস কুজি থেকেৰাৰ জুচ আম আদা কেঁচা হালধিৰে জুচ আকৌ ভূত জলকীয়াৰ জাপ লগতে আছে মিলেটৰ দ্বাৰা প্ৰস্তুত কৰা বিভিন্ন খাদ্য অসমৰ মাটিত উৎপাদিত বেঙুনীয়া চাউলৰ পিঠাগুড়িও কৰিছে তেওঁ আৰু ফাষ্টফুড প্ৰেমীসকলৰ বাবে তেওঁ ৰাখিছে কাঠফুলাৰ পকৰি বিটৰ ছেণ্ডউইচ মিলেটৰ স্মুটি আৰু কটকী এই যে মেঘালী বৰাক আপুনি দেখিছে এওঁ আমাৰ বাবে উদাহৰণ কটকী নাই আমাৰ অসমত বজাৰ দখলৰ ক্ষমতাৰে পৰিপূৰ্ণ স্বাস্থ্যসন্মত সামগ্ৰী প্ৰচুৰ চাহিদাযুক্ত ঔদ্যোগিক উপকৰণ তেখেতে বৰ্তমানে ৰাষ্ট্ৰীয় বঁটা লাভ কৰিবলৈও সক্ষম হৈছে সমান্তৰালকৈ নিজৰ লগতে সংস্থাপিত কৰিছে আন কেইবাজনকো অসমৰ থলুৱা সৎ বিশ্ব দৰবাৰলৈ বিলাই দিয়া এয়া হৈছে মেঘা বাইদেউ মেঘা ফুড প্ৰডাক্টছ অন্য পাৰ্পল ৰাইচ যাৰ দ্বাৰা এয়া প্ৰস্তুত কৰি উলিওৱা হৈছে আৰু ইয়াত আছে ড্ৰাই ফ্ৰুটছ আৰু মিলেটৰ যিসমূহ গুণাগুণ তাৰ লগতে আছে ৰবাব টেঙাৰ জুচ ৰবাব টেঙাৰ জুচেৰে প্ৰথমতে এই যাত্ৰাটো আৰম্ভ কৰা হৈছিল প্ৰথমতে আচলতে নাৰিকল লাড়ুৰে আৰম্ভ কৰা হৈছিল তাৰপাছত আৰম্ভ কৰা হ'ল ৰবাব টেঙাৰ জুচ যিসমূহ থলুৱা আমাৰ ফল মূল আছে সেই থলুৱা ফল মূলসমূহৰ দ্বাৰা এইসমূহ প্ৰডাক্ট আৰম্ভ কৰা হৈছে এইসমূহ প্ৰডাক্ট উলিয়াই দিয়া হৈছে বজাৰলৈ আৰু বজাৰ দখলৰ এয়া আমাৰ থলুৱা ব্যক্তিসকলৰ লোকসকলৰ এয়া যাত্ৰা আজি আমি জানিম এই সকলোবোৰ সামগ্ৰী আচলতে কেনেকৈ ধৰণে প্ৰস্তুত কৰি উলিওৱা হয় কেনেকৈ ধৰণেৰে এই যাত্ৰাটো আৰম্ভ কৰা হ'ল এই সবিশেষ আমি জানিম মেঘালী বৰাৰ পৰাই মাজত মোৰ অকণমান অসুবিধা হোৱাৰ কাৰণে কামখিনি আগুৱাই নিয়াত অলপ শ্ল' হৈ গৈছিলে কিন্তু মই আকৌ ঘূৰি আহিছোঁ এতিয়া এবাৰ নতুন এটা সংযোজনেৰে আহিছোঁ যিবিলাক স্বাস্থ্যসন্মত প্ৰডাক্ট বনাবলৈ মই লৈছোঁ জলপান লাৱণ্য ৰাইচটো আপোনালোকে দেখিলেই লাৱণ্য ৰাইচ তাৰপৰা ফক্সটেইল মিলেট তাৰপিছত হালধি আৰু মৰাণাদা আৰু মেঘাজ ব্ৰেণ্ডটো এষ্টাব্লিছ কৰোঁতে যথেষ্টখিনি কিন্তু সংগ্ৰাম কৰিব লগা হৈছিলে আচলতে মই শিৱসাগৰ জিলাৰ জীয়ৰী আৰু যোৰহাটৰ বোৱাৰী আৰু এতিয়া মই সকলোৱে মোক মেঘালীৰ বদলি মোক মানুহে মেঘা মেঘা নামটোৰে মানে মোক সকলোৱে মেঘা বুলিয়েই কয় আৰু এতিয়া সেই কামখিনি কৰিবলৈ যাওঁতে বহুতখিনি পজিটিভ নিগেটিভ বহুতখিনি সংগ্ৰাম মানে ইয়াৰ লগত জড়িত হৈ আছে আৰু এতিয়া কি হৈছে ৰবাব টেঙাৰ জুচটোৰে মই এখন আন্তঃৰাষ্ট্ৰীয় বজাৰত প্ৰথমবাৰ খোজ দিছিলোঁ মোৰ কিন্তু এইটো আইডেণ্টিটিটো মেঘালী ফুড প্ৰডাক্টৰ আৰম্ভণিটো নাৰিকলৰ লাড়ুৰে হ'ল কিন্তু দ্বিতীয় পৰিচয় মোৰ হ'ল ৰবাব টেঙা জুচেৰে 2000 চনত এপেডাৰ এগ্ৰিকালচাৰ প্ৰচেছ ফুড এক্সপৰ্ট ডেভেলপমেণ্ট অথৰিটি বুলি এটা অৰ্গেনাইজেশ্যন আছে যাৰ জৰিয়তে মই দিল্লী প্ৰগতি মৈদানত মোৰ প্ৰডাক্ট ডিছপ্লে কৰিছিলোঁ আৰু তেতিয়া তাত বায়াৰ্ছ আহিছিলে কানাডান বায়াৰ্ছ আহিছিলে আৰু তেখেতলোকে মোক টু কণ্টেইনাৰ বিচাৰিছিলে কিন্তু আমাৰ তেতিয়া কোনো প্ৰচেছিঙৰ সিমানখিনি জ্ঞান হোৱাই নাছিলে আজিৰ পৰা 20-25 বছৰ আগৰ কথা কৈছোঁ আৰু তেতিয়া এজন আমাৰ যিজন অফিচাৰে আমাক লৈ গৈছিলে তেখেতে ক'লে যে টু কণ্টেইনাৰ মানে জাহাজৰ টু কণ্টেইনাৰ আৰু এনেই দুখন ৰেলৰ ডবা যিমান হ'ব পাৰে সেইটো আৰু তেতিয়া আমি বায়াৰ চেলাৰ্ছ মিট প্ৰথমবাৰ এটেণ্ড কৰিছিলোঁ লাইফৰ প্ৰথমখন আৰু তেতিয়াই কিন্তু এটা প্ৰতিজ্ঞা কৰি আহিছিলোঁ যে যেতিয়াই হওক যেতিয়াই পাৰোঁ মই ৰবাব টেঙা জুচটোক এটা অনন্য
পরিচয় দিবলে চেষ্টা করি আর এই কারণ খুব হেলদি আগতে আমার ব্রিটিশবিলাকে আপনার পুরনি বাগানবিলাকত এই বস্তুটো যথেষ্ট পপুলার আর বিদেশত খেতিও করে রবাব টেঙার আর সেই কারণে এই হার্টর কারণে বহুত ভাল এতিয়া মানুষে জুস আমার যেগুলো থলুয়া বস্তুবিলাক নিরোগী হয় বিশেষকৈ আগত আমার মানুষবিলাকে যেটা গাঁত থাকে পথার রোদত খায় দাওয়ানিয়ে এই তাপুকাতে লগে আমার এই বস্তুখিনির একটা মর্যাদা আছে আর সেই কারণে মই টার্গেট লৈ আহিছিলোঁ কেতিয়া পাৰিম কি কৰিম মই ভাবা নাছিলোঁ কিন্তু রবাব টেঙাটো এতিয়া মই তিনিটা ভেরাইটি বনাইছোঁ এটা সুগার ফ্রি ডায়াবেটিস পেশেন্টে সুগার ফ্রি বিচাৰে এতিয়া মই একটা সুগার ফ্রি বনাইছোঁ এইটো সুগার ফ্রি রবাব টেঙার জুস সুগার ফ্রি থলুয়া হালধি মরানাদা আমলকি এইবিলাক মানুহে বিচাৰি লৈ গোটাই পেলাই খাবলৈ অসুবিধা হয় কিন্তু মই চিন্তা কৰিলোঁ মই যদি এইটো ৰেডি কৰি দিওঁ গ্ৰাহকে ল'ব কিন্তু গ্ৰাহকে লৈ পেলাই আৰু প্ৰডাক্টটো মাৰ্কেটলৈ কিন্তু এৰি দিয়াৰ আগতে মই নিজৰ লগত পৰীক্ষা কৰোঁ মই ডায়েবেটিছ ৰোগী হয় মোৰ হাজবেণ্ড ডায়েবেটিছ হয় তেখেতৰটো 2019 চনত ষ্ট্ৰক হৈছে তাৰপিছত আমি খুব সুন্দৰকৈ মানে এই কামখিনি কৰি ব্যৱহাৰ কৰি যেতিয়া ৰিজাল্ট পালোঁ তেতিয়া মই বজাৰলৈ এই প্ৰডাক্টটো এৰি দিলোঁ আৰু যেতিয়া ৰিটাৰ্ণ আহি মানুহে কিন্তু খুব ভাল এটা মোক ডিমাণ্ড দিছে আৰু সেইকাৰণে মই মোৰ এই টাৰ্গেটটো অকল মোৰ কাৰণে ব্যৱসায়ৰ কাৰণে কিন্তু কৰা নাই হয় ঠিক চলিবলৈতো মোক পইচা লাগিবই লগত মই ফাৰ্মাৰ্ছখিনিক এটা যাতে বজাৰ দিব পাৰোঁ কাৰণ লকডাউনৰ সময়ত নেমু পেলাই দিছিলে নদীত উটুৱাই দিছিলে আৰু এটা মোৰ ধাৰণা যে মই যেতিয়া মোৰ জটিল সময়ত মই এঘাজটো সৃষ্টি কৰিলোঁ এতিয়া তেনেকুৱা বহু পৰিবাৰ আছে পৰিয়াল আছে সেইবিলাক বা ফাৰ্মাৰ্ছ আছে বা যেতিয়া আপোনালোকে দেখিছে মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট দিয়াৰ পিছত এডমিশ্যনৰ কাৰণে মানুহবিলাকৰ বহুত অসুবিধা হয় সেই অসুবিধাখিনি মোৰ এনেকুৱা লাগে মই যেন তেওঁলোকৰ মাকবিলাকক মাতি পেলাই শিকাই দিম এনেকুৱা ধৰণে বস্তু প্ৰস্তুত কৰা তাৰ বিনিময়ত তোমালোকৰ পৰিয়ালবিলাক দীঘলীয়াভাৱে যাতে চলিব পাৰে আৰু অভাৱ যাতে নহয় কাৰণ আমাৰ যিবিলাক বস্তু আছে থলুৱাভাৱে আমাৰ মই উত্তৰ পূৰ্বাঞ্চলৰ কথা কৈছোঁ কাৰণ এতিয়া মই বেলেগ বেলেগ ষ্টেটত কাম কৰি আহিলোঁ আৰু এতিয়া কৰিবলৈ গৈ আছোঁ সৰুকৈ কৰিছোঁ দেই মানুহে হয়তো আকৌ ক'ব বহুত ডাঙৰ কিবা ডাঙৰ নহয় মই যাত্ৰাটো সৰুকৈ আৰম্ভ কৰিছোঁ এটা 25 বছৰীয়া যুৱক যেনেকৈ নিজৰ শিক্ষা সমাপ্ত কৰি নিজৰ আৰ্থিক দিশটো টনকিয়াল কৰিবলৈ যেনেকৈ আৰম্ভ কৰে মোৰ মেঘাজ আনন্দটো ঠিক মোৰ বাচ্চা মোৰ থাৰ্ড চাইল্ড বুলি মই ভাবোঁ কাৰণ মোৰ দুজনী ছোৱালী মই মাতৃ আৰু মোৰ এতিয়া জোঁৱাই নাতিৰে সৈতে এটা আৰু এটা পৰিয়াল বাঢ়িলে আমাৰ পৰিয়ালৰ সদস্য ধৰক সেইকাৰণে মই ভাবোঁ যে ইন ফিউচাৰ যিখিনি মানুহ আহিছে সেই মানুহখিনি যাতে আৰ্থিক দিশটো টনকিয়াল হ'ব পাৰে আমিতো একো দি যাব নোৱাৰোঁ কিন্তু যিখিনি জ্ঞান মই ইমান দিনে আৰ্জন কৰিছোঁ কাৰণ মই মোৰ আৰ্থিক দিশটো মই টনকিয়াল কৰিলোঁ আৰু এতিয়া মই কেতিয়াও মোৰ মানে বহুতভাৱে নহয় কিন্তু সচ্ছলভাৱে চলি যাব পৰা মোৰ এটা কেপাচিটি আহিলে আৰু সেইটোতো মই পাকঘৰ ৰান্ধনিৰ পৰা আহিছে আৰু এতিয়াতো পঢ়া শুনা ল'ৰা ছোৱালী তেওঁলোকে আৰু ভাল ডিগ্ৰীলৈ কাম কৰিব পাৰিব আৰু লগত খালি কেনেকৈ আৰম্ভ কৰিব ক'লৈ যাব কি ধৰণে কৰিব ক'ৰ পৰা আগবাঢ়িব এই নলেজখিনি কিন্তু মই দিব পাৰিম আৰু যিটো কম সত্য কম আৰু এষ্টাব্লিছ হ'ব আৰু মই এণ্টাৰপ্ৰেনাৰ গঢ়ি দিব পাৰিম তেনেকৈ বহুকেইগৰাকী এণ্টাৰপ্ৰেনাৰ হৈছে সেইকাৰণে ইয়াতো এতিয়া যিটো অনুষ্ঠান হৈছে বাইদেউসকলে মোক ইনভাইট কৰিলে সেইকাৰণে আহি পেলাই ইয়ালৈ আহিলোঁ আৰু এটা ভাল কথা মই যেতিয়া 2000 চনত টাৰ্গেট লৈ আহিছিলোঁ ৰবাব টেঙা জুচটো আকৌ এটা ন ৰূপ দিবলৈ যোৱা 4 তাৰিখৰ দিনা দিল্লীৰ ডক্টৰ আম্বেদকাৰ ইণ্টাৰনেশ্যনেল চেণ্টাৰত মোৰ ৰবাব টেঙা জুচ ডিছপ্লে হ'ল 3টা প্ৰডাক্টৰ আৰু সেইটো আমাৰ ডনাৰ মিনিষ্টাৰ আৰু আমাৰ নৰ্থ ইষ্টৰ কিৰেণ ৰিজিজু ছাৰ অনুৰাগ ঠাকুৰ তেখেতসকলে মোৰ প্ৰডাক্টটো নিজ হাতে লৈ এই জলপান মানে কৰিলে সেইকাৰণে মই এটা মেছেজ দিব বিচাৰিছোঁ যিভাৱে সেইটোৱেই হয় কিন্তু নিজৰ চেষ্টা লাগিব তাত অন্য একো নাই।